গুড ইভিনিং ফ্ৰেণ্ডছ, আহোম ছোৱালী সীমা চেনেলটোলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই গৈ থাকিব শেষলৈকে। এয়া গধূলি চাহ খাব বহিছোঁ ননদহঁতৰ লগত। এগ চপ আৰু চানা লৈ লৈছোঁ জ্বলা। এইটো সময়তে কাৰেণ্টটো গুচি গ'ল। এতিয়া আমি মাংস বনাম। এয়া ব্ৰইলাৰ মাংস আধা কেজি, অমিতা লৈছোঁ এফাল, ডাঙৰ চাই এটা, আৰু ৰচুন, পিঁয়াজ, আদা পাত লৈছোঁ, তেজপাত আৰু জলকীয়া 3টা লৈছোঁ। জ্বলা বেছি নাখায় আমাৰ মানুহজনে, আৰু আদা পাতটো হ'ল মোৰ কমন, মোৰ ভাল লাগে, গুণ এটা আহে, সেইটো কাৰণে মই এতিয়া ব্ৰইলাৰ মাংসখিনি ধুই ল'ম চফাকৈ। তাৰপিছত আপোনালোকে স্কিপ নকৰাকৈ চাই গৈ থাকিব, মই ৰেচিপিটো দি গৈ থাকিম। তেল গৰম হ'ল, তেজপাত দি দিছোঁ, পিঁয়াজ দি দিছোঁ। এইখিনি হৈ গ'ল। এতিয়া মই ৰচুন আদা পেষ্টখিনি দি দিছোঁ। চব ৰচুন আদা পেষ্ট। হালধি মই আগতীয়াকৈ দি দিছোঁ। শুদ্ধ গাঁৱলীয়া কেঁচা আহোম তেনেকুৱা পদ্ধতিত মাংস বনাওঁ। মই মছলা বৰকৈ ইউজ নকৰোঁ। এতিয়া মই প্ৰথমতে ৰেড চিলি দি লৈছোঁ। ৰেড চিলি আৰু মিট মছলা। এতিয়া মছলা প্ৰায় হৈয়ে গৈছে। এতিয়া মই মাংসখিনি দি দিছোঁ। এতিয়া মই জলকীয়াকেইটা দি দিছোঁ। এয়া অমিতা দি দিলোঁ। মই এতিয়া পানী দি দিছোঁ। এয়া পানী দি দিছোঁ, 1.5 গিলাচ দিছোঁ। এইখিনি এতিয়া গ্ৰেভি বনাম। আমাৰ ঘৰৰ মানুহে যিহেতু গ্ৰেভি খাই ভাল পায়। এয়া পূৰা 25 মিনিটৰ পিছত চাইছোঁ, হৈছেগৈ আৰু। মই এতিয়া চিক্ৰেট যিটো ৰখাই থৈছিলোঁ, আপোনালোকক কোৱা নাছিলোঁ, সেইটো দি দিছোঁ। এয়া আহোম ছোৱালী খাৰ, কল খাৰ। আহোমে এনেও কল খাৰ খায়, খাৰ খোৱা আহোম যিহেতু, সেইকাৰণে মই আহোম ছোৱালী হৈ আজি খাৰৰ লগত এই ব্ৰইলাৰ মাংস অমিতা বনাইছোঁ। মই এতিয়া পূৰা 7 মিনিটৰ পিছত চাইছোঁ। এয়া চব হৈছেগৈ আৰু। ইয়াতে মই এতিয়া মোৰ ফেভৰেট আদাৰ পাত দি দিছোঁ। এয়া এতিয়া চাইছোঁ, হৈ গৈছে মাংস। এয়া চব হৈ গৈছে। এতিয়া মই নমাই থৈছোঁ। এয়া ৰেডি, ভাত খাব হৈ গ'ল। 4জনলৈ বাঢ়ি লৈছোঁ। এই চাটনিখিনিত দিয়া আছে আলু, কেঁচা চানা, নহৰু, আদা, নৰসিংহ, তেনেকৈ বনোৱা হৈছে। তাৰপিছত ইয়াত দেখিছে তিয়ঁহ, পিঁয়াজ আৰু নেমু। এয়া আহি গ'ল কঁঠাল গুটি পূৰা। এতিয়া খাবলৈ লাগে চবে। এয়া আমাৰ আলহী ভয় খাইছে। সকলোৰ পৰা এতিয়া বিদায় মাগিছোঁ। আকৌ নতুন এটা ভিডিঅ' লৈ আহি আছোঁ।